এই বৰটো বন্ধুসকল বিক্ৰী কৰিম আৰু গোটেইখিনি চাওক কিমান কেজি হয় কি কথা গোটেইখিনি মই কেলকুলেটাৰ মাৰি আপোনালোকক দেখুৱাম ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি শেষলৈকে চাব আৰু কিমান বয়স হৈছে গাহৰিটো গোটেইখিনি কথা গম পাব আৰু বহুত ভাল হয় গাহৰিটো আপোনালোকে ল'লে মানে বহুত ভাল হ'ব প্ৰফিট। নমস্কাৰ বন্ধুসকল, আজি এটা নতুন ভিডিঅ'লৈ সকলোকে আপোনালোকক স্বাগতম জনালোঁ। আৰু বন্ধুসকল কি হ'ল, আজি মানে মই এটা গাহৰি বিক্ৰী কৰিম বুলি ভাবিছোঁ আপোনালোকৰ লৈ, মানে কাৰোবাক যদি লাগে আপোনালোকে ল'ব পাৰিব, বহুত এক্টিভ হয়। মানে মোৰ যোনটো কি পাঠা গাহৰিটো মানে বৰটো বিক্ৰী কৰিম বুলি ভাবিছোঁ। আপোনালোকে যদি কাৰোবাক লাগে আপোনালোকে ধুনীয়াকৈ নিব পাৰিব। আৰু আপোনালোকৰ যদি ডাঙৰ ডাঙৰ অকণমান ফাৰ্ম আছে, 10টা 5টা বা 4টা তেনেকুৱাকৈ গাহৰি আপোনালোকে চিউৰি আছে, যদি আপোনালোকৰ হয়তো যদি আপোনালোকৰ মাক আছে তো আপোনালোকে ভালদৰে নিব পাৰিব। গাহৰিটো বহুত বঢ়িয়া গাহৰি হয় আৰু লাষ্ট ব্লেক আৰু হেমশ্বেয়াৰ ক্ৰছ আছিলে, পোৱালিটো বহুত ভাল আছিলে। আৰু কিমান মাহ হৈছে কি কথা গোটেইখিনি আপোনালোকক দেখুৱাম। তাৰ আগতে মানে মই বন্ধুসকল এই গাহৰিটোক জুখিলোঁ, এতিয়া বগা গাহৰিটোক জুখি পেলাই তাৰ ৰিজাল্টটো পালোঁ। এইটো গাহৰিটো আপোনালোকে কিমান কেজি হৈছে বুলি ভাবিব পাৰে। মানে এই গাহৰিটো মানে মই জুখি পেলাই পালোঁ প্ৰায় আপোনাৰ এই গাহৰিটোক জুখি পেলাই পালোঁ মই প্ৰায় আপোনালোকৰ 46 কেজি আৰু মানে কটা মাংসটো ওলাব ইয়াত 33 কেজি। ঠিক আছে, মোৰ মানে এইটো গুগলত মাৰিছিলোঁ, মানে গুগলত আপোনালোকৰ মাৰিলে হয় পিক কেলকুলেশ্যন বুলি মাৰিব আপোনালোকে। তাত গৈ পেলাই অকণমান ভিতৰত যাব লাগে, পিক কেলকুলেশ্যন বুলি মাৰি পেলাই একদম বহুত মানে ইউটিউবত ভিডিঅ' দিছে গাহৰি কেনেকৈ জুখিব পাৰে, তো সেইবোৰ বিষয়ে অকণমান চাই ল'ব। মই বিশেষকৈ নকওঁ। তো মানে এইটো যোনটো নেকি মানে গাহৰিটোৰ লেন্থটো ওলাইছিলে আপোনালোকৰ 35 সেইটো বগাটোৰ, আৰু মানে ৰাউণ্ডটো যোনটো নেকি ৰাউণ্ড পিঠিৰ এইটো ৰাউণ্ডটো ওলাইছিলে আপোনালোকৰ 34। তো আপোনালোকে মাৰি চাব, গৈ পেলাই পিক কেলকুলেশ্যন গৈ পেলাই অকণমান ভিতৰত যাব লাগে। তাতে গৈ কিনে আপোনালোকে এইখিনি মাৰি পেলাই ছাবমিট কৰি দিব লাগে। ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকে কেজিটো ওলাই পৰিব। তো জিন্দা আছিলে এই 46 কেজি আৰু কাটিলে আপোনাৰ 33 কেজি ওলায়। তো এতিয়া মই মানে মোৰ এইটো বৰটোক জুখিম এতিয়া, মানে এইটো মোৰ যোনটো নেকি পাঠা গাহৰিটোক জুখিম, কিমান ওলাব কি কথা আপোনালোকে দেখি পাব তাতে। মানে তো দেখুৱাই আছোঁ আপোনালোক, আৰু কাৰোবাৰ লাগিলে আপোনালোকে কণ্টেক্ট কৰিব। বহুত বঢ়িয়া হয়, কোৱালিটিও ভাল আপোনালোকৰ, আৰু পোৱালিৰ ৰিজাল্ট বহুত ভাল পাব আপোনালোকে। তো তাকে আনিলোঁ দেখুৱাবলৈ। আৰু এইটো চাওক বন্ধুসকল, এয়া গা ধোৱা নাই, গা ধুলে মানে চাইনিংটো আহে, মানে লেতেৰা হৈ আছেতো। তো এয়া চাওক বাকী দেখুৱাই দিছোঁ আপোনালোকক, একো টেনশ্যন নাই। আপোনালোকৰ আৰামত নি পেলাই আপোনালোকে গাহৰিবোৰক ক্ৰছ কৰিব পাৰিব। কোনো ইয়াতে খং মানে বেলেগৰ নিচিনা মানে ইমান এটা কামোৰকে কৰি নুফুৰে। তো তেনেকুৱাকৈ বহুত ভাল হয়। এয়া চাওক, লাগিলে মানে আপোনালোকে কণ্টেক্ট কৰিব পাৰে, বহুত বঢ়িয়া হয় গাহৰিটো। আৰু এইবিলাক বহুত দিন হ'ল তেনেকুৱাকৈ ক্ৰছ কৰোৱা নাই মই গাহৰিও, আৰু তেনেকুৱাকৈ অহা নাই বেছি। তো সেইকাৰণে ভাবিছোঁ কি মানে এতিয়া বিক্ৰী কৰিম বুলি, আৰু মানুহৰ বহুত কম এতিয়া গাহৰি আমাৰ এইখিনি পুহি আছে। তো সেইকাৰণে ভাবিলোঁ কি বিক্ৰী কৰিব বুলি। আপোনালোকে আৰু যদি লাগে আপোনালোকে মোক কণ্টেক্ট কৰিব। মোৰ হোৱাটছআপ নম্বৰটো দিছোঁ আপোনালোকক, হোৱাটছআপত আপোনালোকে গৈ পেলাই কণ্টেক্ট কৰিব, ঠিক আছে। আৰু এতিয়া মই দেখুৱাইছোঁ বাৰু। এতিয়া মানে কি হ'ল, মানে মোবাইলটো ধৰা মানুহ নাই, ঠিক আছে বন্ধুসকল। তো অকণমান পাছত আপোনালোকক দেখুৱাই আছোঁ মই। মানে মই নিজে জুখিব লাগিব, আপোনালোকক জুখি পেলাই সঠিক ৰিজাল্টটো দি আছোঁ। কিমান কেজি ওলাই কি কথা গোটেইখিনি আপোনালোকে ভিডিঅ'টোৰ শেষত গম পাব। আৰু লগতে কিমান মাহৰ গাহৰি কি কথা আপোনালোকে গোটেইখিনি মই ডিটেইলছ দি আছোঁ, আপোনালোকে নিজে চাই ল'ব পাৰিব গৈ পেলাই। তো কোনো ইয়াতে মানে লুকোৱা চুকোৱা নহয়, ঠিক আছে। ইয়েছ, একদম বঢ়িয়া কোৱালিটি হয় গাহৰিটো, মানে পায়খানা কৰি আছে আৰু খুব বঢ়িয়া দেখুৱাই আছোঁ ৰ'ব। তো বন্ধুসকল ইতিমধ্যে মই গাহৰিটোক জুখিলোঁ কিমান ওলাইছে কি কথা। মানে গাহৰিটো লাম্বাটো ওলাইছে আপোনালোকৰ 56 to 57, আৰু যোনটো ৰাউণ্ডটো ওলাইছে 48 ওলাইছে। তো তাৰপিছতে আমি এইটো মানে গৈ পেলাই গুগলত গৈ পেলাই পিক কেলকুলেশ্যন বুলি মাৰিব লাগিব। তাৰপিছতে মই দেখুৱাইছোঁ আপোনালোকক তেনেকুৱাকৈ পিক কেলকুলেশ্যন বুলি মাৰি পেলাই তাতে মানে কিবা কৰি দিব লাগে। তো আপোনালোকক ছাবমিট কৰি দিলে মানে গাহৰিখিনি ৱেটটো ওলাই যায়। প্ৰায় আপোনালোকৰ যদি তেনেকুৱাকৈ মাৰিব আপোনালোকে। আৰু মোৰ গাহৰিটো প্ৰায় কি কৈছিলে 47 to 49 কেজিৰ ওচৰত আছে তেনেকুৱাকৈ 147 149। তো এই দুটাৰ ভিতৰত হ'ব।
আৰু দানা অলপ বেছিকৈ খোৱালে বেছি হ'ব পাৰে, তো সেইকাৰণে বেছি দিয়া নাই, অকণমান দিছোঁ দানাটো জুখিব যাতে পাৰোঁ বুলি অকণমান আগতে। তো তাৰপিছতে আপোনালোকক দেখুৱালোঁ। আপোনালোকে যদি কোনোবা লাগে তো আপোনালোকে এই গাহৰিটো ল'ব পাৰিব। আৰু প্ৰাইচটো থাকিব আপোনালোকৰ প্ৰায় যদি এইটো মানে এইটো আপোনালোকে বৰ হিচাপে ৰাখিবতো, তো আপোনালোকৰ প্ৰায় আপোনালোকে 220 টকাকৈ যদি দিব পাৰে আপোনালোকে ল'ব পাৰিব গাহৰিটো। আৰু ইয়াৰ বয়সটো প্ৰায় আপোনালোকৰ 14 মাহ তেনেকুৱাকৈ। আপোনালোকে মোৰ প্ৰথমৰ পৰা গৈ চাব কেতিয়া পোৱালিটো আনিছিলোঁ কি কথা, 14 মাহ তেনেকুৱাকৈ কিবা এটা আছে। আৰু আপোনালোকে তেতিয়া ভালদৰে বুজি পাব গাহৰিটো একচুৱেলি মানে বয়স হৈ যোৱা নাই ঠিক তেনেকুৱাকৈ। আৰু গাহৰি এটা 3 বছৰ তেনেকুৱাকৈ পাঠা গাহৰি ভালকৈ ৰাখিব পাৰে, তেনেকুৱাকৈ বেছিকৈ ৰাখিলে মেইনটেইনকৈ ৰাখিলে বহুত দিন ৰাখিব পাৰে তেনেকুৱাকৈ। তো বুজি পালে আপোনালোকে গম পালে কিমান গাহৰিটো ৱেট কি কথা মই জনালোঁ আপোনালোকক। তো আপোনালোকে কাৰোবাক লাগিলে আপোনালোকে কমেণ্ট কৰিব, নহ'লে এইটো হোৱাটছআপত আপোনালোকে কল কৰি পেলাই জনাব। ঠিক আছে বন্ধুসকল, তো আজিলৈ ইমানে আছিল। সকলোকে চবেই ধন্যবাদ, থেংক ইউ। আৰু সকলোকে বাই বাই, লগ পাইছোঁ নেক্সট ভিডিঅ'ত নতুন এটা ভিডিঅ'। আজিলৈ ইমানে এৰিছোঁ দিয়া, বাই বাই, লগ পাইছোঁ নেক্সট ভিডিঅ'ত।